যিমানেই আইন টাইপ কৰোঁ যেতিয়ালৈকে সমাজ সচেতন নহ'ব মানুহবিলাকে সচেতন হৈ নিজাকে নিজে বাধা নিদিব হয় প্ৰেম চলে বিবাহ চলে চব হয় কিন্তু ৰেপ বোলা বস্তু জোৰ জবস্তি কৰি ৰেপ কৰাটো বা কিয় মানুহ আমি যদি আকৌ দুৰ্গা বুলি মাতো সৰস্বতী বুলি মাতোঁ লক্ষ্মী বুলি মাতোঁ বিভিন্ন দেৱীৰ নামত মাতোঁ আৰু সেই যাৰ পেটবাৰ আমি ওলাওঁ তাকে জোৰ জবৰস্তি হা তাই শাৰীৰিক সম্বন্ধৰ কাৰণে আমি তাইক মাৰি পেলাওঁ ৰেপ কৰি পেলাওঁ কলিকতা কি কাণ্ড হ'ল মহাৰাষ্ট্ৰ কি কাণ্ড হ'ল তেজপুৰত কি কাণ্ড হ'ল ঢিঙত কি কাণ্ড হ'ল এইবিলাক মানুহ সচেতন হ'ব লাগিব মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ যিখন আইন সেই সম্পৰ্কে আপোনালোকে জানিব বিচাৰিম ন মুছলমানে আমি যিমানেই আইন বনাব চাওঁ ভাৰতত মই দেখিছোঁ আমাৰ দেশত যিমানে আইন বনায় সিমান আপোনালোকে পাৰে আগতে অকল আই পি চি ইণ্ডিয়ান পেনেল ক'ৰ্ডত অকল আছিলে থ্ৰী ছেভেণ্টি ছিক্স ৰেপৰ ৰে ব্লক এগেঞ্চ আইন আছিলে তাৰ পক্স বনালে যিমান আইন বনালে থ্ৰী ছেভেনটি ছিক্সৰ ধাৰা বহুত সলনি কৰি বহুত টাইট বহুত কঠিন কঠোৰ কৰি ক'লে কিন্তু ডেইলি বাঢ়ি আছে আৰু বেছি বাঢ়ি আছে অসমতো হাইয়েষ্টৰেপ্ঞানী হাইপ যোৱাকালি ডাটা আহিছে আপোনাৰ প্ৰত্যেক পোন্ধৰ মিনিটত ভাৰতত এজনী মহিলা এৰে পঢ়ি আছে এদিনত প্ৰায় পঁচাশীজনে কিমান ৰেপ হয় গতিকে এইটো যিমানেই আইন টাইট কৰোঁ যেতিয়ালৈকে সমাজ সচেতন নহ'ব মানুহবিলাকে সচেতন হৈ নিজাকে নিজে বাধা নিদিব হয় প্ৰেম চলে বিবাহ চলে চব হয় কিন্তু ৰেপ বোলা বস্তু জোৰ জবস্তি কৰি ৰেপ কৰাটো বা কিয় মানুহ আমি যদি আকৌ দুৰ্গা বুলি মাতো সৰস্বতী বুলি মাতো লক্ষ্মী বুলি মাতো বিভিন্ন দেৱীৰ নামত মাতো আৰু সেই যাৰ পেটবাৰ আমি ওলাওঁ তাকে জোৰ জবৰস্তি হা তাই শাৰীৰিক সম্বন্ধৰ কাৰণে আমি তাইক মাৰি পেলাওঁ ৰেপ কৰি পেলাওঁ কলিকতা কি কাণ্ড হ'ল মহাৰাষ্ট্ৰ কি কাণ্ড হ'ল তেজপুৰ কি কাণ্ড হ'ল ঝিঙত কি কাণ্ড হ'ল এইবিলাক মানুহ সচেতন হ'ব লাগিব আৰু শিক্ষা দীক্ষা নহ'লে নহয় মানুহবিলাক তেনেকুৱা জন্তুৰ ৰূপ লয় মানুহবিলাক জন্তু আছেই এনিমিলিটি আছে মানুহৰ ওপৰত ৰেচনেটি আৰু এনিমিলিটি দুইটাই আছে ৰেচনেটি অলপ বেছি ছিক্সটি পাৰ্চেণ্ট ছেভেণ্টি পাৰ্চেণ্ট হোৱাৰ কাৰণে আমি সব্য বুলি ভাবোঁ কিন্তু থাৰ্টি পাৰ্চেণ্ট ত্ৰিছ শতাংশতো এনিমিলিটিও আছে জন্তুত্ব আছে হা গতিকে সেই জন্তুত্বটো কণ্ট্ৰল কৰিব পৰা শক্তি মানুহ লাগিব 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 আৰু চবেই মহিলা হওক পুৰুষ হওক চবেই সচেতন হৈ এই সমাজৰ যোনটো ৰুডি যোনটো ত্ৰুটি যোনটো এই আছে ভূত ভৰামন্ত্ৰী আছে তাৰ পৰা মুক্ত হ'বলৈ চেষ্টা কৰিব লাগিব মুছলিম মেৰেজ আইন যোনটো বনাই আছে বা বনা হৈ সংশোধন কৰিব বিচাৰিছে সংশোধন কৰক নকৰক মুছলমানে যেনেকৈ বিবাহ কৰি আছিলে কৰিব আপুনি যদি কাজি চিষ্টেম উঠাইও দিয়ে হা তেওঁলোকে যোনটো ৰিলিজিয়াছলি যে ধৰ্ম প্ৰাণ জাতি হয় মুছলিম মানুহ হা ধৰ্ম প্ৰায়ণ যদি সম্প্ৰদায় হয় তেওঁলোকে মানিবই আইন বনাও আইন বনাই বিশেষ লাভ নেকচন যোনটো শিক্ষিত লাভ হ'ব পাৰে বা তেওঁলোকে মানিব পাৰে কিন্তু বাকী মানুহে নামানে এইটো যেনেকে চলিবই ভিতৰুৱা বাহিৰত নহলেও আইন কাৰণ ভয় কৰি হয়তো আজি বাল্য বিবাহ বন্ধ কৰিলে আইন বনালে কিন্তু আজিওতো প্ৰায় থাৰ্টি পাৰ্চেণ্ট বাল্য় বিবাহ চলি আছে পোন্ধৰ বছৰ ষোল্ল বছৰ তেৰ বছৰ ছোৱালী বিলাক বিয়া হৈ আছে ক'ত বাজ দিছে আইনে কতক প্ৰত্যেক ঘৰে ঘৰে আপুনি পুলিচ লগাব নোৱাৰে ন প্ৰত্যেকে এজনী আহ নাৱালী ছোৱালী পিছত পুলিচ লব নোৱাৰে নাই এজনী ল'ৰা পিছত পুলিচ লব নোৱাৰে নহয় চৰকাৰে কিমান কণ্ট্ৰল কৰিব